KT Studio Prasmita Goswami. Biswakaap joy kori swadesh uposthit whole team India. Rohit Sharma netritadhin Bharotiya cricket daltok Delhi Bimanbandarot Usma Aroni janale onoragiya dekhasu je Biswakaap joyar pisote swadesh uposthit hoar pisote team India kenadore Usma Aroni janoa hol Delhi Bimanbandarot. Rohit Sharma netritadhin Bharotiya cricket daltok Delhi Bimanbandarot janoa hol Usma Aroni hazar hazar onuragi opekkha kori asil ei সময়ছোৱালৈ আৰু যি সময়ছোৱাতে ভাৰতীয় ক্ৰিকেট দলটো আহি দিল্লী বিমানবন্দৰত উপস্থিত হয় আৰু সেই সময়ছোৱাতে এনেদৰে যথেষ্ট সংখ্যক অনুৰাগীয়ে হেতা ওপৰা লগাই তেওঁলোকৰ সৈতে সেলফি তুলিবলৈ বা তেওঁলোকৰ ওচৰৰ পৰা চাবলৈ আৰু হাতত ট্ৰফি লৈ এনেদৰে জেটিআই ভাৰতীয় ক্ৰিকেট দলটো বিমানবন্দৰত আহি উপস্থিত হ'ল তাৰ পিছতেই এনেদৰে আদৰি অনা হৈছে ভাৰতীয় ক্ৰিকেট টিমটো Usma Aroni janoa hoise war bhagote team India hakhat koribo pradhanmantri Narendra Modi aru aji khondhia 5 bojat Mumbai bihal bijoyi rally ulua hobo T20 bisokapor trophy hatot loi sorehor uposit hol team India aru aji puar bhagotei nihor pradhanmantri hakhat koribo team India কটকটীয়া নিৰাপত্তাৰ বেষ্টনীৰ মাজতে দিল্লী বিমানবন্দৰত ইয়া ভাৰতীয় ক্ৰিকেট দল আৰু সকলোৱে উষ্ম আদৰণি জনালে ভাৰতীয় ক্ৰিকেট দলটো আজি সন্ধিয়া 5 বজালৈ বিশাল এক ৰেলী উলিওৱা হ'ব সমগ্ৰ দেশবাসীৰ যি আশা যি সপোন অতিৰিক্ত 17টা বছৰৰ অন্তত পূৰণ হ'ল আৰু এই খেলখনৰ বাবে বা এই মুহূৰ্তৰ বাবে দেশৰ প্ৰান্তে প্ৰান্তে চলিছিল পূজা অৰ্চনা আৰু টি20 বিশ্বকাপ জয়লাভৰ পিছতে বাবা দুৰছৰ পৰা বিশেষ চাৰ্টাৰ বিমান যোগে আজি পুৱাই দিল্লী বিমানবন্দৰত ট্ৰফি লৈ টিম ইণ্ডিয়া উপস্থিত হয় তাৰ দৃশ্য এই মুহূৰ্তত দেখুৱাইছো ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত এনেদৰে অনুৰাগীয়ে উষ্ম আদৰণি জনায় পুৱাৰ ভাগতে টিম ইণ্ডিয়াই আজি প্ৰধানমন্ত্ৰী সাক্ষাৎ কৰিব সন্ধিয়া 5 বজাত মুম্বাইত বিশাল বিজয় ৰেলী উলিওৱা হ'ব কেৱল মুম্বাইতে নহয় আনন প্ৰান্ততো উলিওৱা হ'ব এই বিজয় ৰেলী সন্ধিয়া প্ৰায় 7:30 বজাত ৱাংখেৰে ষ্টেডিয়ামৰ ভাৰতীয় দলটোক উষ্ম আদৰণি জনোৱা হ'ব সন্ধিয়া প্ৰায় 7:30 বজাত হ'ব আন এক বিশেষ অনুষ্ঠান ৱাংখেৰে ষ্টেডিয়ামত ভাৰতীয় দলটোক সম্বৰ্ধনা জনোৱা হ'ব আৰু লগতে সন্ধিয়া 5 বজাত মুম্বাইত আজি বিশাল বিজয় ৰেলী উলিওৱা হ'ব আৰু বিমানবন্দৰৰ পৰা এখন দুখন কই বাছৰ জৰিয়তে তেলকক লৈ যোৱা হৈছিল আৰু সেই সময়ছোৱাটো বাহিৰত হাজাৰ হাজাৰ অনুৰাগীৰ ভিৰ হোৱা পৰিলক্ষিত হৈছিল পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰীৰ ধনাত্মকতাৰ চেষ্টাৰ বিস্ফোৰক তথ্য আহিছে পোহৰলৈ আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে নন তথ্য মুখ্যমন্ত্ৰীৰ চহী জালিয়াতিৰে কৰিছিল ধনাত্মকতাৰ পৰিকল্পনা সিএম ভিজিলেন্সৰ জালত পৰা ৰাকেশ সিঙৰ এই বিস্ফোৰক স্বীকাৰোক্তি এটা বিশেষ চক্ৰই বহু দৰিদ্ৰ লোকৰ বেংকৰ একাউণ্টৰ তথ্য সংগ্ৰহ কৰিছিল ধনৰ বিনিময়ত ৰাকেশ সিঙে একাউণ্টসমূহ যোগান ধৰে সাইবাৰ অপৰাধীক একেদৰে মুখ্যমন্ত্ৰীৰ ভুৱা চেক আৰু চহী জাল কৰিছিল বিহাৰৰ পৰা নিয়ন্ত্ৰিত এই চক্ৰটোৱে 11খন সিবিআই ক্ষমা কৰিব 11খন এসবিআই চেকৰ দ্বাৰা 50 লাখ টকা আত্মসাৎ কৰিব বিচাৰিছিল এটো চক্ৰই কেৱল সাইবাৰ অপৰাধীয়ে নহয় বহু কোলা ধনৰ গৰাকীয়ে ক্ৰয় কৰে এনে ধৰণৰ একাউণ্ট 10ৰ পৰা 12000 টকাৰ একাউণ্টসমূহ বিক্ৰী কৰি গুৱাহাটীৰে আন এটা চক্ৰই যিবোৰ একাউণ্টত গৰাকীয়ে গম নোপোৱাকৈ জমা কৰে বৃহৎ ধনৰাশিৰ ধন একে পদ্ধতিৰে তেনে চাৰিটাকৈ একাউণ্টত মুখ্যমন্ত্ৰী পূজিৰ ধন ট্ৰান্সফাৰ কৰিব বিচাৰিছিল এটো চক্ৰই কিন্তু SBI আৰু CM ভিজিলেন্সৰ তৎপৰতা চক্ৰতে উলিয়াই নিব নোৱাৰিলে সেই 50 লাখ টকা চক্ৰটোৰে অন্য অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ ইতিমধ্যে বহিৰাজ্যত বাহৰ পাতি আছে CM ভিজিলেন্সৰ এটা দল বহু কেৰবোৰ বিস্ফোৰক তথ্য আহিছে পোহৰলৈ যে কেনেদৰে মুখ্যমন্ত্ৰীৰ যি পূজিৰ ধন সেই আত্মসাৎ কৰা হৈছিল যত সহি জালিয়াতি কৰা তথ্য আহিছিল পোহৰলৈ আৰু কেনেদৰে সহি জালিয়াতি কৰি ধন আত্মসাৎ কৰিছিল এটা বৃহৎ চক্ৰ কোন জড়িত হৈ আছিল সমগ্ৰ তথ্য ইতিমধ্যে পোহৰলৈ আহিছে সিএম ভিজিলেন্সৰ জালত পৰা ৰাকেশ সিঙৰ এই বিস্ফোৰক স্বীকাৰোক্তি ৰাকেশ সিঙে নিজৰ স্বীকাৰোক্তি প্ৰদান কৰিছে যে কেনে ধৰণে এই চক্ৰটোৱে বহু দৰিদ্ৰ লোকৰ বেংকৰ একাউণ্টৰ তথ্য তেওঁলোকে সংগ্ৰহ কৰিছিল আৰু ফোন লাইনত আছে বিৰিন সেলেকা বিৰিন সে বহুত বিস্ফোৰক তথ্য আহিছে পোহৰলৈ নিশ্চয় ৰশ্মিতা যে আচলতে বহিৰাজ্যৰ পৰা যেতিয়া ৰাকেশ সিংক সিএম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰি আনিছিল গ্ৰেপ্তাৰ কৰাৰ পিছত যেতিয়া তেওঁ পোধাপোছা কৰি থকা আছে তেতিয়া বহু বিস্ফোৰক আচলতে তথ্য সিএম ভিজিলেন্সে এই মুহূৰ্ত লাভ কৰিছে ইয়াৰ ভিতৰত প্ৰথমটো হৈছে যে একাংশ হে ৰাকেশ সিংৰ নিচিনা একাংশ আচলতে সাইবাৰ অপৰাধী একাংশ দৰিদ্ৰ লোকৰ একাউণ্টসমূহ তেওঁলোকে তাৰ তথ্যসমূহ সংগ্ৰহ কৰে আৰু সেই তথ্যসমূহ সংগ্ৰহ কৰি সাইবাৰ অপৰাধী 10ৰ পৰা 20000 টকা বিক্ৰী কৰে বা একাংশ কলা ধনৰ গৰাকীক বিক্ৰী কৰে আৰু সেই কেসমূহ একাউণ্টৰ দৰিদ্ৰ লোকে চলে গৱনুপকে তেওঁলোকৰ একাউণ্টত বিভিন্ন সময়ত বহু লাখ টকা তেওঁলোকৰ সেই একাউণ্টত সোমায় আৰু বেংকৰ এই একাউণ্টৰ তথ্যসমূহ তেওঁলোকক কোনে যোগান ধৰি আহিছিল অনিছত তেওঁলোকে চলে যেহেতু সাইবাৰ চক্ৰ তেওঁলোকে সেই তথ্যসমূহ তেওঁলোকৰ কোনোবা এজেন্টৰ জৰিয়তে আচলতে সেই তথ্যসমূহ সংগ্ৰহ কৰে বিভিন্ন গাঁৱৰ পৰা বা বিভিন্ন চহৰৰ পৰা আৰু সেই চক্ৰটোৰে অন্যতম আছিল এই গৰাকী ৰাকেশ সিং গতিকে যি ৰাকেশ সিঙে যাক আচলতে সেই টকাৰ বিনিময়ত একাউণ্টসমূহ বিক্ৰী কৰিছিল সেই সাইবাৰ অপৰাধীটো তেওঁলোকে সেই মুখ্যমন্ত্ৰীৰ চেক জালিয়াতি কৰিছিল চেক জালিয়াতি কৰাৰ পিছত চহী জালিয়াতি কৰি যেতিয়া টকাখিনি এছবিআইৰ পৰা উলিয়াব খুজিছিল তেতিয়া সেই সমগ্ৰ ঘটনা পোহৰলৈ আহে আৰু এছবিআই কৰ্তৃপক্ষ চিএম ভিজিলেন্সক তাৎক্ষণিকভাৱে অৱগত কৰোতে এই যিটো ট্ৰেনজেকচন হ'ব লগা আছিল 50 লাখ টকা সেইটো ৰাখি দিয়া হৈছিল গতিকে সেই ৰাকেশ সিং যিটো জালত পৰিছে পৰৱৰ্তী যিহেতু এটা কলিকতা আৰু বিহাৰত বাহৰপতি আছে চিএম ভিজিলেন্সৰ এটা দল মেইনলি এইটো বিহাৰৰ পৰা আচলতে বিহাৰ বেছ এটা প্ৰবঞ্চনাৰ দল তেওঁলোকে বিভিন্ন সময়ত অসমৰ মুখ্যমন্ত্ৰী সাহায্য পুঁজিয়ে হওক বা বিভিন্ন ধৰণৰ তেনেকুৱা ফাণ্ডৰ যি ধৰক দৰিদ্ৰ লোকৰ আচলতে একাউণ্টত সোমাবলৈ বিভিন্ন ফাণ্ডৰ ওপৰত তেওঁলোকে সদায় নজৰ ৰাখে আৰু সেইসমূহ তেওঁলোকে সুবিধা বুজি হয় চহীজাল কৰি নাইবা চেকবুক তেওঁলোকে ভুৱাকে চপা কৰি আচলতে সেই টকাসমূহ উলিয়াই নিয়ে বিভিন্ন সময়ত কিন্তু এইবাৰ যিহেতু চি এম ভিজিলেন্সে সমগ্ৰ বিষয়টো কিমান দিনৰ পৰা এই চক্ৰটো সক্ৰিয় হৈ আছিল বা এতিয়ালৈকে কিমান লাখ টকা বা কিমান পৰিমাণৰ ধন উলিয়াই নিছে এইটো এই চক্ৰটোৱে কিবা তথ্য ৰাজহুৱা কৰা হৈছে নেকি মুখ্যমন্ত্ৰীৰ পুঁজি 50 লাখ টকা তেওঁলোকে নিব খুজিছিল আৰু ইয়াৰ পূৰ্বে আচলতে বহু সময়ত তেওঁলোকে কিছু কিছু লোকৰ একাউণ্টৰ পৰা প্ৰায় 1 কোটি মান টকা তেওঁলোকে সৰকোৱাৰ সেয়া আচলতে কোনো চৰকাৰী ধন নহয় কিন্তু ব্যক্তিগত বহু লোকৰ মুঠ প্ৰায় 1 কোটি মান টকা তেওঁলোকে আচলতে সৰকাই নিয়াৰ তথ্য লাভ কৰিছে কিন্তু যিহেতু সেই বিশেষ এটা চি এম ভিজিলেন্সৰ দল যিহেতু কলিকতা আৰু বিহাৰত বাহৰ পৰা তেওঁলোক সেই মেইন যিকেইজন আচলতে সাইবাৰ অপৰাধী সেই সাইবাৰ অপৰাধীকেইটা যাতে জালত পৰিব তেতিয়া স্পষ্ট হ'ব আচলতে এই চক্ৰটোৱে কিমান দিনৰ পৰা এই ধৰণৰ প্ৰবঞ্চনা কৰিছে বা কিমান কোটি টকা তেওঁলোকৰ একাউণ্টত সোমাইছে অবৈধভাৱে এই ধৰণৰ ধন্যবাদ বিৰেন সিং সুনীল গগৈৰ পত্নী পুনৰ সোধাপোছা আৰক্ষী ঢকুৱাখানাৰ সুনীল গগৈৰ ঘৰত সিআইডিৰ চলিছে অভিযান আৰু শিহৰণকাৰীয়ে হত্যাকাণ্ডৰ তদন্ত অব্যাহত ৰাখিছে সিআইডিয়ে ঘটনা সন্দৰ্ভত চেতিয়া গাঁৱৰ কেইবাজনো লোকক সোধাপোছা সিআইডিৰ দলৰ ঘটনাৰ তদন্তত এতিয়াও কিন্তু বিশেষ অগ্ৰগতি লাভ কৰা নাই সিআইডিয়ে আৰু এইবাৰ পুনৰ সুনীল গগৈৰ পত্নীক তেওঁলোকে সোধাপোছা কৰিছে পূৰ্বতেও যি 9টা দিনৰ জেৰা চলিছিল সুনীল গগৈৰ পত্নী আৰু পুত্ৰক পুনৰবাৰ যিহেতু এই সমগ্ৰ যি ঘটনাৰ তদন্ত সিআইডিক দিয়া হৈছে আৰু এইবাৰ সিআইডিয়ে পুনৰ আৰম্ভ কৰিছে তদন্তৰ ঘটনাৰ ঢকুৱাখানাৰ সুনীল গগৈৰ ঘৰত সিআইডিৰ দল উপস্থিত হৈছে শিহৰণকাৰীয়ে হত্যাকাণ্ডৰ তদন্ত অব্যাহত ৰাখিছে সিআইডিয়ে যে সুনীল গগৈ বৰ্তমান ক'ত আৰু জাহাংগীৰ হুছেইনৰ কেনেদৰে মৃত্যু হ'ল চিহ্নমুণ্ড ক'ত আছে তাক লৈ অভিযান পুনৰবাৰ আৰম্ভ কৰিব সিআইডি আৰু ঘটনা সন্দৰ্ভত চেতিয়া গাঁৱৰ কেইবাজনো লোকক তেওঁলোকে সোধাপোছা কৰিছে তো প্ৰথম পৰা তেওঁলোকে লৈছে আমাৰ পৰা তো আমি সেইখিনিকে জনাইছোঁ তেওঁলোকক সেইটোৱে কেনেকৈ কি হৈছিলে আমি কেতিয়া গম পাইছিলোঁ সেইখিনি গোটেইখিনি লৈছে আৰু সেইখিনিকে জনাইছে আৰু তেওঁলোকে আমাক আশ্বাস দিছে ময়ো সুধিছোঁ তেওঁলোকে কিমান দূৰ আমাক কি কৰিব পাৰে কৈছে আমি যিমান পাৰোঁ চেষ্টা কৰি আছোঁ আপোনালোকক ন্যায় দিবৰ কাৰণে সেইটো কাৰণে তেওঁলোকৰ ওপৰতে আশা কৰিছোঁ বিশ্বাস কৰিছোঁ আৰু তেওঁলোকে সেই বিশ্বাস আমাক দিবগে পাৰে নাই সেইটো সময়ে ক'ব নাজানো কিন্তু আমাৰ বিশ্বাসটো তেওঁলোকৰ ওপৰতে এতিয়া তেওঁলোকৰ কথা বতৰাবিলাকত ভালেই পাইছোঁ বাৰু তেওঁলোকে কিবা এটা যে উলিয়াব পাৰিব বুলি আশা এটা কৰিছোঁ আপোনাৰ বিশ্বাস জন্মিছে বিশ্বাসটো জন্মিছে বাৰু তেওঁলোকৰ কথাবিলাকত এতিয়া সেইমতে যদি থাকে তেতিয়া হয়তো আমি কিবা এটা ৰিজাল্ট পাম বুলি আশা কৰিব পাৰোঁ বিষয়ে একো গম পোৱা নাই, কাৰণ কিয় আজিলৈকে আমাৰ ওচৰলৈ অহা নাছিলে, আজি আহিছে, আজিহে কথা পাতিছোঁ। সেইটো কাৰণে তেওঁলোকে এতিয়া আমাক বৰ্তমান আশ্বাসটো দিছে, পিছৰখিনি কেনেকৈ নিয়ে সেইটো সময়ত গম পোৱা যাব এতিয়া। কাৰণ কিয় আৰক্ষীলৈ আমি চাই চাই এমাহ দিন গ'ল, একোতো নাপালোঁ। সেইটো কাৰণে এতিয়াও সময়ে ক'ব, কিন্তু আশ্বাসটো দিওঁতে দিছে তেওঁলোকে। 5জন আছিলে নেকি, মই ইমান নাচালোঁ, 5জন আছিলে। রাজ্যের বান পরিস্থিতিক লো উদ্বিগ্ন সরকার। বান পরিস্থিতিক লো কেবিনেটত কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত লোৱা হৈছে। কালিৰপৰা জিলায় জিলায় অৰ্থাৎ আজিৰপৰা বাহৰ পাতি জিলায় জিলায় বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মন্ত্ৰীসকলে। ৩টা দিনৰ বাবে সংশ্লিষ্ট জিলাসমূহত বাহৰ পাতিব 21জনকৈ মন্ত্ৰীয়ে। ডিব্ৰুগড় তিনিচুকীয়ালৈ যাব মন্ত্ৰী ৰঞ্জিত দাস। চৰাইদেউত বাহৰ পাতিব মন্ত্ৰী যোগেন মোহনে। শিৱসাগৰ যোৰহাটলৈ যাব মন্ত্ৰী বিমল বৰা। ধেমাজি লক্ষীমপুৰত বাহৰ পাতিব মন্ত্ৰী ৰণুজ পেগুৱে। শোণিতপুৰত বাহৰ পাতিব মন্ত্ৰী পীয়ুষ হাজৰিকাই। মাজুলীৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। উদালগুৰিত বাহৰ পাতিব মন্ত্ৰী নন্দিতা গাৰলুচাই। আৰু অহা সপ্তাহত বৰাকলৈ যাব মন্ত্ৰীৰ এটা দল। ৩-৪ দিন বাহৰ পাতিব বৰাকত। কাইলৈ মাজুলীৰ পৰিস্থিতি বুজ ল'ব মুখ্যমন্ত্ৰীয়ে। আৰু পৰহিলৈ ডিব্ৰুগড়ৰ বান চাবলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। অন্যান্য জিলাৰো বান পৰিস্থিতি পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে। সেপ্টেম্বৰৰ ভিতৰত ক্ষতিগ্ৰস্ত স্থানসমূহ নিৰ্মাণ কৰিব চৰকাৰে। অহা বৰ্ষৰ মাৰ্চৰ ভিতৰত চৰকাৰে মেৰামতি কৰিব ক্ষতিগ্ৰস্ত অনুষ্ঠান আৰু প্ৰতিষ্ঠান। বান সাহায্যৰ বাবে চৰকাৰে মুকলি কৰিছে 19,000 মেট্ৰিক টন চাউল। জিলায়ুক্তসকলক ক্ষয়ক্ষতিৰ বুজ লৈ প্ৰতিবেদন প্ৰস্তুতৰ নিৰ্দেশ দিছে চৰকাৰে। লগতে ৰাজ্যত বানত এতিয়ালৈকে 38জন নিহত লোকৰ প্ৰাণহানি হৈছে। গতিকে ক্ষয়ক্ষতিৰ বুজ ল'বলৈ ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিভিন্ন প্ৰান্তত মন্ত্ৰীসকলক প্ৰেৰণ কৰা হ'ব। আৰু আক্ৰান্ত ৰাজ্যখনৰ বান আক্ৰান্ত ৰাজ্যৰ 28খন জিলাৰ 2208খন গাঁও ইতিমধ্যে প্লাবিত হৈ পৰিছে। আক্ৰান্ত হৈছে 11 লক্ষাধিক লোক। বানত ক্ষতিগ্ৰস্ত হৈছে 40টা মথাউৰি আৰু 52খন দলং। 84টা ৰাজহ চক্ৰত বানৰ কবলত পৰিছে। বানত 922টাকৈ পথ হৈছে ক্ষতিগ্ৰস্ত। কেবিনেট বৈঠকৰ অন্তত বুধবাৰে এখন সংবাদমেলৰ জৰিয়তে এইসমূহ তথ্য মুখ্যমন্ত্ৰীয়ে সদৰি কৰিছে। ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতি সম্পৰ্কে বিতংভাৱে আলোচনা হয়। আমাৰ ৰাজ্যখনৰ বিভিন্ন স্থানত বানপানীয়ে ৰাইজক যথেষ্ট ক্ষতি সাধন কৰিছে আৰু বৰ্তমানলৈকে আমাৰ 28খন জিলাত বানপানীয়ে আক্ৰান্ত কৰিছে। আপোনালোক সকলোৱে জানে যে আমাৰ এইবাৰৰ বানপানীত প্ৰায় 84 ৰেভিনিউ চাৰ্কেল এফেক্টেড হৈছে, 84টা ৰাজহ চক্ৰ। আৰু বৰ্তমানলৈকে আমাৰ হাতত পোৱা পৰিসংখ্যা অনুসৰি 2208খন গাঁও আমাৰ বানপানীয়ে এফেক্ট কৰিছে। যোৱা কালি নিশালৈকে যিটো বাতৰি, আৰু 11,34,446জন গৰাকী জনসংখ্যাক এই ফ্লাডে বা এই বানপানীয়ে চুই গৈছে। যদি আমি ক্ষয়ক্ষতিৰ পৰিমাণলৈকে চাব যাওঁ, তেতিয়াহ'লে ফাৰ্ষ্ট ৱেভ, ছেকেণ্ড ৱেভ এই ধৰণে আমি ক্ষয়ক্ষতিৰ এটা বিশদ হিচাপ উলিয়াব লাগিব। আৰু সেইবাবে আমি ইতিমধ্যে জিলা উপায়ুক্তসকলক বানপানীত ক্ষতিগ্ৰস্ত হোৱা লোকৰ ক্ষয়ক্ষতিৰ বিতং তথ্য সংগ্ৰহ কৰাৰ বাবে যুদ্ধকালীন গতিত সংগ্ৰহ কৰাৰ বাবে নিৰ্দেশ দিছোঁ। আমাৰ ৰাজ্যত সাধাৰণতে ধাৰণা কৰা হয় যে জলসম্পদ বিভাগে মথাউৰি বনায়, কিন্তু দৰাচলতে জলসম্পদ বিভাগৰ লগতে কৃষি বিভাগ, পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট, আন বিভিন্ন ডিপাৰ্টমেণ্টেও মথাউৰি বনায়। ক্ষয়ক্ষতিৰ পৰা যদি চাব যাওঁ, জলসম্পদ আৰু আন গোটেইকেইটা বিভাগৰ আমি যদি এটা কিউমিলেটিভ ডেটা চাওঁ, তেতিয়াহ'লে এইবাৰ 40টা মথাউৰি এই ঘটনাত বা এই বানপানীৰ সময়ত ক্ষতিগ্ৰস্ত হৈছে। ইয়াৰ ভিতৰত বঙাইগাঁও জিলাত 2টা, কাছাৰ জিলাত 3টা, দৰং জিলাত 3টা, ডিব্ৰুগড়ত 1টা, গোৱালপাৰাত 1টা, গোলাঘাটত 1টা, হাইলাকান্দিত 3টা, কামৰূপত 1টা, কাৰ্বি আংলঙত 2টা, কৰিমগঞ্জত 6টা, লখিমপুৰত 3টা, মাজুলীত 1টা, নগাঁৱত 2টা, নলবাৰীত 6টা, শোণিতপুৰত 2টা, তামুলপুৰত 1টা আৰু ওদালগুৰিত 2টা। ইয়াৰ ভিতৰত ডিব্ৰুগড়, গোলাঘাট আৰু মাজুলী, নগাঁৱত ক্ষতিগ্ৰস্ত হোৱা 4টা মথাউৰি জলসম্পদ বিভাগৰ, আন দৰং জিলাতো 1টা মথাউৰি জলসম্পদ বিভাগৰ, কিন্তু কম বেছি পৰিমাণে আন বিভাগেও নিৰ্মাণ কৰা মথাউৰিসমূহ এই ফ্লাডৰ সময়ত এফেক্ট হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ উদ্ধাৰ বানত মাতৃৰ পৰা বিচ্ছিন্ন হোৱা গড়পোৱালি। কাজিৰঙাৰ হালধিবাৰীত পাণবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই ট্ৰেংকুলাইজ কৰি উদ্ধাৰ কৰিছে 1.5 বছৰীয়া গড়পোৱালিটো। প্ৰায় 3 ঘণ্টাৰ প্ৰচেষ্টাৰ পিছত উদ্ধাৰ কৰা হয় গড়পোৱালিটো। বানত সাঁতুৰি পাৰাপাৰ হোৱা গড়পোৱালিটো প্ৰথম অৱস্থাত সাধাৰণভাৱে উদ্ধাৰৰ প্ৰচেষ্টা চলাইছিল যদিও পোৱালিটোৱে উদ্ধাৰকাৰী দলক খেদাখেদি কৰাৰ পিছত ট্ৰেংকুলাইজ কৰি গড়পোৱালিটোক উদ্ধাৰ কৰা হয় বুলি জনায় ৰাষ্ট্ৰীয় উদ্যানৰ DFO অৰুণ বিঘ্নেশে। উদ্ধাৰ কৰা গড়পোৱালিটো কাজিৰঙাৰ পাণবাৰীস্থিত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ পৰ্যবেক্ষণৰ বাবে নিয়া হয়। এটা গড়পোৱালি ৰাশি কৰা হৈছে। বানপানীটো ওলাই আহিছিল আৰু পানীৰ মাজত বহুত সময় থাকি আছিল। আমি অবজাৰ্ভ কৰি আছিলোঁ যদি এইটো মাৰ ওচৰত আহিব বুলি, এনেকৈ কনফাৰ্মেশ্যন পোৱা নাই, মাৰ ওচৰত অহা নাই, সেইকাৰণে এইটো ইমিডিয়েটলি ৰেস্কিউ কৰি ৰিহেবিলিটেশ্যনৰ নেক্সট ষ্টেপ ল'বলৈ আমি ডিচিশ্যন লোৱা হৈছিল। তাৰপিছত এইটো আমাৰ নেশ্যনেল হাইৱেত বুঢ়ীমাই থান পাৰ কৰি অলপ দূৰতে এইটো ৰেস্কিউ কৰা হৈছিল। খেদাখেদি কৰিছিল, সেইকাৰণে এইটো ৰেষ্ট হোৱালৈকে আমি ৱেইট কৰিবলগীয়া হৈছিল। তো ৰেষ্ট কৰাৰ পিছত আমি ইমিডিয়েটলি এইটো ট্ৰেংকুলাইজ কৰি ৰেস্কিউ কৰা হৈছিল। এইটো লাগিছে, সেইটো মানে এইটো গড়পোৱালিৰ এক্টিভিটি অলপ কাম হোৱাৰ পিছতে আমি এপ্ৰ'চ কৰিব পাৰোঁ, সেইকাৰণে আমি ৱেইট কৰি আছিলোঁ। তো আৰু বুনবুটীয়া সম্প্ৰচাৰ আছে এই সন্দৰ্ভত অধিক জনাবলৈ বিতুপন বৰা। বিতুপন, ইতিমধ্যে কাজিৰঙাৰ বহুকেইটা শিবিৰ বানৰ কবলত পৰিছে, যাৰ ফলত এতিয়া দিশ বিদিশ হেৰুৱাইছে বন্য জীৱ জন্তুৱে। বৰ্তমান দেখিবলৈ পোৱা গ'ল যে এটি কণমানি গড়পোৱালি উদ্ধাৰ কৰা হৈছে। কেনে ব্যৱস্থা বৰ্তমান এই বন্যপ্ৰাণীসমূহ সুৰক্ষাৰ বাবে এই সময়ছোৱাত গ্ৰহণ কৰা হৈছে? হয় ৰশ্মিতা, চক আচলতে কাজিৰঙাত সামান্য পৰিমাণে বুলি ক'ব লাগিব যে পানী হ্ৰাস পাইছে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ যিহেতু হ্ৰাস পোৱা দেখা গৈছে, কাজিৰঙাতো সামান্য পৰিমাণে বান পৰিস্থিতি হ্ৰাস পাইছে। তথাপিও কিন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৰ্তমানো প্ৰায় 75% অঞ্চল জলমগ্ন হৈ আছে বুলি আমি ইতিমধ্যে গম পাইছো, শেহতীয়া যি তথ্য আছে। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বন্যপ্ৰাণী বিভিন্ন অঞ্চলত আচলতে তেওঁলোকে আশ্ৰয় লৈ আছে। কিছুমানে যদি দেখা পাইছে হাইলেণ্ডত আশ্ৰয় লৈ আছে, কিছুমান কাৰ্বি পাহাৰৰ দিশে ঢাপলি মেলিছে, আৰু কিছুমান বন্যপ্ৰাণী কাৰোবাৰ চোতালত বা কাৰোবাৰ বাৰীত তেওঁলোকে আশ্ৰয় লৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু কালি আচলতে এটা গড়পোৱালি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই CWRCৰ সহযোগত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। এটা প্ৰায় 1.5 মহীয়া গড়পোৱালি বুলি আমাক জানিবলৈ দিছে, মাতৃৰ পৰা বিচ্ছিন্ন হোৱা বানৰ কবলত পৰি। আৰু সেই গড়পোৱালিটো আচলতে হালধিবাৰী অঞ্চলত উদ্ধাৰ কৰা হৈছিল। মাকৰ পৰা বিচ্ছিন্ন হৈ আহি জন অৰণ্যত গড়পোৱালিটো ওলাইছিলহি, আৰু সেই স্থানীয় ৰাইজে দেখা পাই বন বিভাগক খবৰ দিয়ে। খবৰ দিয়াৰ পিছত প্ৰায় 3 ঘণ্টা জোৰা এটা প্ৰচেষ্টাৰ পাছত গড়পোৱালিটো উদ্ধাৰ কৰিবলৈ সক্ষম হয়। তাৰ পাছতে সেই গড়পোৱালি পৰ্যবেক্ষণৰ বাবে লৈ গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চল পাণবাৰীত থকা বন্যপ্ৰাণী উদ্ধাৰ পুনৰ সংস্থাপন কেন্দ্ৰলৈ। আৰু শেহতীয়া যি তথ্য আছে, সেই তথ্য মতে আমি জানিব পাৰিছো যে কালিলৈকে 178টা বনশিবিৰ, 223টা বনশিবিৰৰ ভিতৰত 178টা বনশিবিৰ জলমগ্ন হৈ আছিল। কিন্তু আজি পুৱাৰ ভাগলৈ সেয়া 173টা বনশিবিৰলৈ কমি আহিছে বুলি আমি ইতিমধ্যে গম পাইছো। আৰু বহু বন্যপ্ৰাণী আচলতে কাৰ্বি আংলঙৰ যি পাহাৰ আছে, দক্ষিণৰ পাহাৰ আছে, হালধিবাৰী অঞ্চলৰ দাঁতি কাষৰীয়া অঞ্চলত বহু বন্যপ্ৰাণী তাতে আশ্ৰয় লৈছে বা কাঞ্চনজুৰি লোৱা দেখিবলৈ পোৱা গৈছে। যেহেতু সেই বন্যপ্ৰাণী সমূহ কাৰ্বি আংলঙৰ দিশে গতি কৰিছে কাৰ্বি আংলঙৰ দিশে গতি কৰা আৰু বহু ক্ষেত্ৰত ঘটনা বিতুপন সংঘটিত হৈছিল যত যানবাহনৰ খুন্দাত বহু বন্যপ্ৰাণী আঘাতপ্ৰাপ্ত হৈছিল আৰু কালি দিনত আপুনি জনাইছিল যে বৰ্তমান এস্কৰ্টৰ ব্যৱস্থা কৰা হৈছে গতি সেই ব্যৱস্থা বৰ্তমান অব্যাহত আছে পাৰ হোৱাৰ সময়ত আৰক্ষী আৰু ভূমি বিভাগে তেওঁলোকক সুৰক্ষা দিয়াত ব্যস্ত হৈ আছে কাৰণ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পূৰ্বতে দেখিবলৈ পোৱা যায় যে বহু বন্যপ্ৰাণীৰ গাড়ী খুন্দাত মৃত্যু হয় আৰু সেই বন্যপ্ৰাণী সমূহ মিটুহৰ ফলত আসলে এক আন পৰিস্থিতি সৃষ্টি হয় কাৰণ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো বন্যপ্ৰাণীৰ বাবে এক বেয়া পৰিস্থিতি সৃষ্টি কৰে আৰু সেয়ে আসলে যি বন্যপ্ৰাণী সমূহ সুৰক্ষা দিয়াৰ বাবে কাজিৰঙা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া তেলকে কনভয় কৰি পেলাই বন বিভাগ আৰু আৰক্ষী কনভয় কৰি পেলাই বাহন আপোনালৈ আৰু কাজিৰঙা তেনে ধৰণৰ এতিয়া হেউটিয়া বান পৰিস্থিতি কিছু পৰিমাণে উন্নত হৈছে যদিও বন্যপ্ৰাণী সমূহ সুৰক্ষাৰ বাবে বিশেষ কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ৰাজ্যৰ সৌদিকে এতিয়া বানৰ বিভীষিকা বানৰ কবলত ৰাজ্যৰ 28খন কৈ জিলা কাজিৰঙাৰ পিছত এবাৰ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে এশিঙীয়া গঁড়ৰ ৰম্যভূমি পবিতৰা অভয়াৰণ্যত ইতিমধ্যে পবিতৰা অভয়াৰণ্যৰ প্ৰায় 80% এলেকা বুৰ গৈছে বানত বানৰ কবলত পৰিছে পবিতৰাৰ 15টাকৈ বন শিবিৰ অভয়াৰণ্যখনৰ গড় আৰু আন জীৱজন্তুসমূহে আশ্ৰয় লৈছে উখ স্থানত অভয়াৰণ্যখনৰ পুহনীয়া হাতী কেটাক স্থানান্তৰ কৰা হৈছে মায়ঙৰ হিলৈ খুন্দালৈ অৱশ্যে বানৰ সৈতে মোকাবিলা কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈ আছে পবিতৰা বন বিভাগ বানৰ সুযোগ গ্ৰহণ কৰি যাতে কোনো চোৰাং চিকাৰীয়ে অভয়াৰণ্যখনত প্ৰৱেশ কৰিব নোৱাৰে তাৰ প্ৰতিও চোকা নজৰ ৰাখিছে পবিতৰা কৰ্তৃপক্ষই বিশেষকৈ নিশাৰ ভাগত হাত নাও আৰু মেচিন চালিত নাৱেৰে টহল দিয়াৰ ব্যৱস্থা কৰিছে অভয়াৰণ্যখনত আনহাতে বন্য জীৱজন্তুসমূহে যাতে খাদ্য সংকটত নপৰে তাৰ প্ৰতি সষ্টম হৈ পৰিছে পবিতৰা বন বিভাগ উল্লেখযোগ্য যে দুই এদিনতে বানৰ প্ৰকোপ হ্ৰাস নাপালে খাদ্যৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব অভয়াৰণ্যখনৰ বন্য জীৱজন্তুসমূহ কেম্প এতিয়া জলমগ্ন হৈছে আৰু আমি প্ৰত্যেকটা কেম্প আজি আজি তাৰে ভিতৰত 15টাৰ ভিতৰত আকৌ এটা কেম্প বিভাগটো কৰিব লগা হৈছে কাৰণ তাত পানী উঠি গৈছে ওচৰৰ কেম্পলৈ আমি শিফট কৰাইছো আৰু বাকি আমাৰ এতিয়া পেট্ৰোলিং বুলি ক'লে এতিয়া আমি বাহিৰৰ খিনিটো ৰাস্তাবিলাকো এতিয়া জলমগ্ন হৈ আহিছে আপোনালোকে দেখা পাইছে আৰু বাকি আমাৰ এতিয়া বহুত পেট্ৰোলিং খিনি কৰি থকা গৈছে আমাৰ সকলো কেম্পৰে হাত নাও আছে আৰু বাকি আমাৰ হেডকোয়াৰ্টাৰৰ পৰা মেচিন বড দিও আমি ডিউটি খিনি কৰি আছো আৰু তীক্ষ্ণ দৃষ্টি ৰাখিছো যাতে কোনো চোৰাং চিকাৰী ইয়াৰ সুযোগ ল'ব নোৱাৰে বা আমাৰ কোনো জীৱজন্তু যাতে আমি মিনিমাম হানি বিঘিনি হ'ব যাতে নিদিও তাৰ কাৰণে আমি সকলোৱে হস্তম আছো বিপদ সীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী গোৱালপাৰাৰ কলিতাপাৰাত ব্ৰহ্মপুত্ৰৰ বানৰ সংহাৰী ৰূপ ঘৰে ঘৰে সোমাইছে পানী ফলত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে চহৰখনৰ কেইবাটাও অঞ্চল ব্ৰহ্মপুত্ৰৰ পানীয়ে প্লাবিত কৰিছে গোৱালপাৰাৰ বড়ো বজাৰ কলিতাপাৰা ভাটিপাৰা বানিয়াপাৰাকে ধৰি কেইবাটাও অঞ্চল ঘৰে ঘৰে পানী সোমোৱাৰ এতিয়া অত্যাৱশ্যকীয় সামগ্ৰীও নষ্ট হৈ পৰিছে ৰিংকু দাসে জনাব গোৱালপাৰাৰ শেহতীয়া বান পৰিস্থিতি ৰিংকু হয় ৰস্মিতা ক'ব লাগিব উজনিৰ পৰা নামনিলৈ যি বানৰ ভয়াৱহ ৰূপ আৰু এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম গোৱালপাৰা চহৰৰ কলিতাপাৰাৰ দৃশ্য দেখুৱাম কিয়নো ব্ৰহ্মপুত্ৰৰ যি বাননী পানী ইতিমধ্যে সম্পূৰ্ণভাৱে বুৰাই পেলাইছে গোৱালপাৰা চহৰৰ যি কলিতাপাৰাৰ লগতে যি ভাটিপাৰা যি বানিয়াপাৰা বিভিন্ন অঞ্চল ইতিমধ্যে বুৰাই পেলাইছে আৰু সকলোৰে ঘৰে ঘৰে ইতিমধ্যে পানী সোমাইছে এটা হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে এই অঞ্চলৰ দৃশ্য প্ৰথমতে কেইবাৰ প্ৰথমে দেখুৱাব নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকে ৰাজপথৰ দৃশ্য দেখুৱাই আছে এটা সাগৰ খন্দিক পৰিৱেশ সৃষ্টি হৈছে যি গোৱালপাৰা ৰাজপথ স্থানত যিসমূহ স্থানত আপুনি উপস্থিত আছে পূৰ্বতো এইসমূহ স্থানত বান হয় বা ঘৰৰ ভিতৰলৈ পানী সোমাই নে নতুনকৈ প্লাবিত হৈছে এইসমূহ অঞ্চল হয় ৰশ্মিতা ক'ব লাগিব আজি 3-4 বছৰ পূৰ্বে এই একেধৰণৰ যি বানৰ বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছে পুনৰবাৰ দেখা গৈছে যোৱাকালিৰ পৰাই যি ব্ৰহ্মপুত্ৰ নদীৰ যি বাঢ়নী পানী ইতিমধ্যে বৰাৰ ফলত গোৱালপাৰা চহৰৰ ইতিমধ্যে যি পৰিৱেশ দেখুৱাইছে এনেধৰণৰ ওখ স্থান বিচাৰি পেলাই ইতিমধ্যে বহু লোক আশ্ৰয় শিবিৰত যোৱাৰে দেখিবলৈ পোৱা গৈছে আৰু যি বাসগৃহসমূহ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখোঁ এনেধৰণৰ বাসগৃহত যি ব্ৰহ্মপুত্ৰ নদীৰ যি বাঢ়নী পানী প্ৰৱেশ কৰি পেলাই ইতিমধ্যে তচনচ কৰি গৈছে বহু বহু অঞ্চল আৰু গোৱালপাৰা চহৰৰ দৃশ্য আমি দেখুৱাওঁ বাসগৃহৰ ভিতৰৰ পৰিৱেশ আমি নিউজ 18 অসম অপিষ্ট দৰ্শক ধৰণৰ এই বাৰুণে পানী বহুপুত্ৰ বাৰুণে পানী ইতিমধ্যে হুৰাহুৰি বৃদ্ধি হোৱাৰ ফলত দেখা গৈছে গোৱালপাৰা চহৰৰ বিভিন্ন অঞ্চল ইতিমধ্যে এই বানপানীৰ কবলত পৰি আমি দৃশ্য নিউজ এটিৰ অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে নধৰণৰ যে খা সামগ্ৰী ইতিমধ্যে যে ওপৰলৈ উঠাই দিছে আৰু দেখা গৈছে আমি দেখুৱাইছে নধৰণৰ এই ঘৰৰ ভিতৰৰ দৃশ্য আমি দেখুৱাইছে নধৰণৰ যে পানী প্ৰৱেশ কৰিছে পানী প্ৰৱেশ কৰাৰ ফলত এতিয়া হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে এই কলিতাপাৰা অঞ্চল আৰু জিলা প্ৰশাসনৰ ফালৰ পৰা এই লোকসকলক উদ্ধাৰ অভিযানৰ কাৰণে সাহায্য প্ৰদান কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো সাহায্য প্ৰদান নকৰা বুলি ইয়াৰ যি বাধাকাণ্ড লোকসকলে নিউজ এটিৰ অসম নৰ্থ ইষ্টৰ দৰ্শক তেওঁলোকে মই কিছু কথা পাতিব বিচাৰিম ইয়াত এতিয়া আছে নাগালেণ্ডৰ খবৰ নাগালেণ্ডত কেমেৰাৰ সন্মুখতে 500 ফুট তলত খাৱৈত পৰিল এখন ট্ৰাক মৰিয়নিৰ পৰা খাদ্য সামগ্ৰী কঢ়িয়াই নাগালেণ্ডৰ টুৱেমচাং চহৰলৈ গৈ আছিল ট্ৰাকখন নাগালেণ্ডৰ টুৱেমচাং জিলাৰ বংথু বস্তিত মৰিয়নিৰ পৰা খাদ্য সামগ্ৰী কঢ়িওৱা ট্ৰাকখন মূল পথৰ পৰা 500 ফুট তলত খাৱৈত পৰি যায় উল্লেখযোগ্য যে 5 দিন ধৰি নেৰানেপৰা বৰষুণৰ ফলত পথৰ কাষৰ মাটি কোমল হৈ খহি যোৱাৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাৰ সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে চালক আৰু হেণ্ডিমেন ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰাত য'ত নাগালেণ্ডত এনেদৰে এখন ট্ৰাক 500 ফুট তলত খাৱৈত পৰি যোৱা দৃশ্যপট হৈছে মৰিয়নিৰ পৰা গৈ আছিল এই ট্ৰাকখন খাদ্য সামগ্ৰী কঢ়িয়াই নাগালেণ্ডৰ টুৱেমচাং চহৰলৈ গৈ আছিল আৰু টুৱেমচাং চহৰলৈ গৈ থকা অৱস্থাতেই বংথু বস্তিত মৰিয়নিৰ পৰা খাদ্য সামগ্ৰী কঢ়িওৱা এই ট্ৰাকখন মূল পথৰ পৰা 500 ফুট তলত খাৱৈত পৰিছে প্ৰথম পৰি ৰক্ষা পৰিছে চালক হেণ্ডিমেন 5টা দিন ধৰি তাৰ নেৰানেপৰা বৰষুণ হৈ আছিল য'ত মাটি কোমল হৈ আছিল যাৰ ফলত এই ভয়ংকৰ দুৰ্ঘটনাটি সংঘটিত হৈছে বিহালী নাহৰ পুটুকীৰ আক্ৰমণত এজনৰ মৃত্যু হৈছে মৃত লোকজনৰ নাম হৈছে মহম্মদ হুছেইন গছৰ ডাল কাটিবলৈ যোৱাৰ সময়ছোৱাতে লোকজনক আক্ৰমণ কৰা হ'ল বুধবাৰে সন্ধিয়াৰ পৰা নিখোজ হৈ আছিল মহম্মদ হুছেইন আজি পুৱাই আৰক্ষী বন বিভাগে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ বৰ্তমানো পিঞ্জৰাবদ্ধ হোৱা নাই নাহৰ পুটুকীটো বিহালীৰ ৰাংচালী দলনিত নাহৰ পুটুকীটোৰ মুক্ত বিচৰণ নাহৰ পুটুকীক পিঞ্জৰাবদ্ধ কৰাৰ চেষ্টা চলাইছে বন বিভাগে অৱশেষত ট্ৰেংকুলাইজ কৰা হ'ল জুৰিয়াৰ জেঙনিৰ সন্ত্ৰাসৰ সৃষ্টি কৰা বাঘটোক গুৱাহাটীৰ পৰা যোৱা বনৰক্ষীৰ দলে ট্ৰেংকুলাইজ কৰে বাঘটোক নগাঁও জিলা বনৰক্ষীৰ নেতৃত্বত গৈছিল গুৱাহাটীৰ এইটো দল এতিয়া আবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই বাঘটো পুৱা বাঘটোৰ আক্ৰমণত আহত হৈছিল দুজন ট্ৰেংকুলাইজ কৰাৰ পিছতো বাঘটোৱে আন এজন লোকক আক্ৰমণ কৰে সৃষ্টি কৰিছিল এইটো বাঘে ট্ৰেংকুলাইজ কৰাৰ পিছতো আন এজনক আক্ৰমণ কৰিছিল তিনিজনকৈ লোকক আক্ৰমণ কৰা জেঙনিৰ সন্ত্ৰাসৰ সৃষ্টি কৰা এইটো বাঘ অৱশেষত ট্ৰেংকুলাইজ কৰিছে বন বিভাগে গুৱাহাটীৰ পৰা যোৱা বন বিভাগৰ দলে অৱশেষত ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হ'ল এই বাঘটো কিছু পৰিমাণে হ্ৰাস পাইছে মহাবাহু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৰ্তমান মহাবাহুৰ জলস্তৰ 50.62 মিটাৰলৈ হ্ৰাস পাইছে বুধবাৰৰ দিনটোত 50.84 মিটাৰলৈ বৃদ্ধি হৈছিল ব্ৰহ্মপুত্ৰৰ জলস্তৰ উল্লেখযোগ্য যে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে পাণ্ডু ৰেল কলনীৰ ঘৰে ঘৰে সোমাইছিল পানী আৰু বৰ্তমান কিছু পৰিমাণে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ মহাবাহুৰ জলস্তৰ বৰ্তমান 50.62 মিটাৰলৈ হ্ৰাস পাইছে আৰু বুধবাৰৰ দিনটোত বৃদ্ধি পাইছিল 50.84 মিটাৰলৈ কিন্তু কিছু পৰিমাণে এতিয়া ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পাইছে পাণ্ডু ৰেল কলনীৰ ঘৰে ঘৰে পানী সোমাইছিল যেতিয়া জলস্তৰ বৃদ্ধি হৈছিল আৰু এটা দুৰ্বিষহ জীৱন তেওঁলোকে পাৰ কৰিবলগীয়া হৈছে কিন্তু বৰ্তমান ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে কিন্তু তথাপিও পাণ্ডুত এই মুহূৰ্তটো এক অবৰ্ণনীয় পৰিস্থিতি বিৰাজ কৰিছে যেটো পানী শুকাইছে যদিও ঘৰৰ ভিতৰত এনে ধৰণৰ এক বোকাময় পৰিৱেশে বিৰাজ কৰিছে আকো কিতিয়ালৈ জলস্তৰ বৃদ্ধি হয় বা কিতিয়ালৈ এনে ধৰণৰ পুনৰ অনাকাংক্ষিত পৰিস্থিতি মোকাবিলা কৰিবলগা হয় তাক লৈ এতিয়া সংকিত হৈ পৰিছে অঞ্চলবাসী বৰহাপুৰৰ বানপানীত ক্ষতিগ্ৰস্ত সুনিৰপুৰ জিলাৰ বৰসলাৰ বসাখিমলুৰ আশ্ৰয় শিবিৰত এতিয়া বন্যাৰ আৰ্তনাদ ১ নম্বৰ বসাখিমলুৰ বান শিবিৰত বানাক্ৰান্ত লোকসকলে তীব্ৰ খাদ্য সংকটৰ সন্মুখীন হোৱাৰ লগতে বিশুদ্ধ খোৱাপানী শিশু খাদ্য আৰু পশুধনৰ খাদ্যৰ অভাৱ ঘটিছে বান শিবিৰত নাই চিকিৎসা সেৱাও ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাবিত কৰা অঞ্চলটোৰ তিনিখনকৈ গাঁৱৰ 2 শতাধিক পৰিয়ালে টেক বস্তিৰ আশ্ৰয় শিবিৰত যোৱা 4 দিন ধৰি আশ্ৰয় লৈ আছে ঘৰ দুৱাৰ হেৰুৱাই শতাধিক লোকে এতিয়া পোহনীয়া জীৱজন্তুৰ সৈতে আশ্ৰয় শিবিৰত থাকিবলগীয়াও হৈছে সুনিৰপুৰ জিলা প্ৰশাসনে যি ধৰণে সাহায্য প্ৰদান কৰিব লাগিছিল আজিও প্ৰদান কৰা নাই পৰ্যাপ্ত সাহায্য নিজে তিৰপাল তৰি বাস কৰিবলগীয়া হৈছে বানাক্ৰান্ত লোকসকলে সাৰিটা দিন ধৰে আশ্ৰয় শিবিৰত বানপীড়িত খাদ্য সামগ্ৰীৰ অভাব লগতে কনকন শিশুক লৈ এটা দুৰ্বিষহ জীবন এনেদৰে পাৰ কৰিবলগীয়া হৈছে বৰসলাৰ বসাখিমলুৰ এই সকলোকে পুনৰ চাইলৈ গুড মৰ্নিং 18 হেডলাইনছ টপ হেডলাইনছ